আজি বনালোঁ ৰৌ মাছৰ যথেষ্ট সোৱাদ লগা এটা ৰেচিপি। বহুতে চাগে এনেদৰে খাইছে, কিন্তু মই এইবাৰ প্ৰথম বনালোঁ, কিন্তু খাবলৈ বহুত ভাল লাগিলে। আৰু যিহেতু ভিডিঅ' এটা বনাই থৈছিলোঁ, সেইবাবে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। এয়া মই এচামুচ পস্তদানা আৰু 1.5 চামুচমান সৰিয়হ 4 ঘণ্টামান আগতে তিয়াই থৈ দিছিলোঁ। আৰু দিছোঁ 2টা বিলাহী আৰু 3টা কেঁচা জলকীয়া আৰু কেইটামান কাজু। এইখিনি ধুনীয়াকৈ এটা পেষ্ট বনাই ল'লোঁ। আৰু আনফালেও মাছখিনি ধুনীয়াকৈ নিমখ হালধি সানি ল'লোঁ। আৰু কেৰাহী এটা গৰম হ'বলৈ দিলোঁ। তাত দিলোঁ মিঠাতেল আৰু তেলতে অকণমান নিমখ দি লৈছোঁ। নিমখ দিলে মানে কি হয়, মাছখিনি লাগি নধৰে। কেতিয়াবা লাগি ধৰে ন, কিন্তু তেলত যদি নিমখ দিয়া হয় তেতিয়া মাছখিনি লাগি নধৰে। আৰু এয়া মাছখিনি ধুনীয়াকৈ ৰঙচুৱাকৈ মই ভাজি ল'লোঁ। আৰু সেই মাছ ভজা তেলতে মই দিলোঁ অকণমান পাঁচফোৰণ আৰু কাটি লোৱা পিঁয়াজ, মিহিকৈ কাটি লৈছিলোঁ পিঁয়াজটো, ৰঙচুৱাকৈ ভাজি ল'লোঁ। আৰু ইয়াত দি দিছোঁ 1 চামুচ আদা নহৰু। আৰু আদা নহৰুখিনি কেঁচা গন্ধটো যোৱালৈকে ধুনীয়াকৈ ভাজি ল'লোঁ। আৰু ইয়াত লৈছোঁ মছলা, গৰম মছলা গুড়ি, জিৰা গুড়ি আৰু দি দিছোঁ প্ৰয়োজন অনুসৰি অকণমান হালধি। আৰু সেইখিনি ধুনীয়াকৈ লৰাই লৈ এতিয়া ইয়াত দি দিছোঁ পিচি লোৱা সৰিয়হ আৰু বিলাহীখিনি। ধুনীয়াকৈ লৰাই এইখিনি মই মছলাবোৰে তেল এৰি নিদিয়ালৈকে ভাজি থাকিলোঁ। আৰু এয়া দেখিছেনে, মছলাবোৰে তেল এৰি দিলে আৰু অকণমান চেনি দি দিলোঁ সোৱাদৰ বাবে। আৰু ইয়াত এতিয়া দি দিলোঁ মই জোখমতে পানীখিনি দি উতলিবলৈ দিলোঁ। আৰু ইয়াত দিছোঁ মই সোৱাদ অনুসৰি নিমখ। আৰু যেতিয়া ধুনীয়াকৈ উতলি, তেতিয়া মই ইয়াত ভাজি থোৱা মাছ কেইপিচ দি দিছোঁ। মাছখিনি দি অকণমান দেৰি উতলিবলৈ দিলোঁ, পানীটো অকণমান শুকাবলৈ দিলোঁ। আৰু এয়া ৰেডি হৈ গ'ল মোৰ মাছৰ ৰেচিপিটো। খাবলৈ কিন্তু বহুত সোৱাদ লগা হৈছিলে। আৰু এয়া এনেদৰে মই প্লেট এখনতে উলিয়াই ল'লোঁ। আৰু ৰেচিপিটো চাই কেনে পালে জনাবলৈ নাপাহৰিব। বহুতে চাগে বনায়, কিন্তু মই প্ৰথমবাৰ বনালোঁ, খাবলৈ বহুতেই ভাল লাগিলে। যদি আপোনালোকে খোৱা নাই, এবাৰ ট্ৰাই কৰি চাব। পুনৰ লগ পাম নতুন এটি ভিডিঅ'ৰ সৈতে। আজিলৈ বাই।